নমস্কাৰ মই সাগৰ মানে আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোবোৰ ভালে আছে আজি মই গাজৰ আৰু পিঠাগুড়িৰে বনোৱা ভাপত দিয়া পিঠা বনাইছিলোঁ কেনেকৈ বনাইছিলোঁ এই গোটেইখিনি দেখা পাবৰ বাবে আপোনালোকে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব বুলি আশা কৰিলোঁ খুব সহজতে বনাব পাৰি আৰু বহুত সামগ্ৰীৰো প্ৰয়োজন নহয় খাবলৈ খুবেই সোৱাদ লগা হয় আপোনালোকে যদি আগতে এনেকৈ খাই পোৱা নাই এবাৰ প্লিজ বনাই ট্ৰাই কৰি চাবচোন খাবলৈ কেনেকুৱা লাগে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰি দিব কমেণ্ট কৰিব আৰু শেষত যিসকলে মোৰ ভিডিঅ' পোনপ্ৰথমভাৱে চাইছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অল কৰি দিবলৈ একেবাৰে নাপাহৰিব তেতিয়াহ'লে আহকচোন আজিনো মই গাজৰ আৰু পিঠাগুড়িৰে বনোৱা ভাপত দিয়া পিঠা কেনেকৈ বনালোঁ আপোনালোককো দেখাওঁ আজি মই গাজৰৰ পিঠা বনাবলৈ ওলাইছোঁ তাৰ বাবে এয়া লৈছোঁ মই অলপমান গাজৰকেইটা মই বাকলিখিনি এৰাই ল'ম এয়া গাজৰখিনিয়ে মই বাকলিখিনি এৰাই ল'লোঁ এতিয়া এইখিনি মিহি মিহিকৈ এনেকৈ এনেকৈ কাটি ল'ম গোটেই চাৰিওটাই মই এনেকৈ কাটি ল'ম এয়া মোৰ এইখিনি কাটি লোৱা হৈ গ'ল এয়া লৈছোঁ এটা মিক্সাৰ বাউল তাতে মই এয়া পিঠাগুড়ি পিঠাগুড়ি মই কেইচামুচমান ইয়াতে দি দিম এক চামুচ দিলোঁ এয়া দুচামুচ তিনি চামুচ চাৰি চামুচ আৰু পাঁচ চামুচতকৈ মই অকণমান এয়া পিঠাগুড়ি দি দিলোঁ তাৰপিছত দিম এয়া হৈছে চেনিৰ গুড়ি চেনিৰ গুড়ি মই ইয়াত দিম দুচামুচ এয়া হৈছে ভেনিলা এচেঞ্চ মই ভেনিলা এচেঞ্চ অকণমান ইয়াতে দি দিম দুই তিনি টোপালমান দি দিম ধৰিব পাৰিছেনে বাৰু অকণমান দিছোঁ এয়া ভেনিলা এচেঞ্চ এইখিনি মই ইয়াতে দি দিছোঁ এয়া লৈছোঁ মই এক কাপ গাখীৰ এই গাখীৰখিনি দি মই মিশ্ৰণটো মিহলাই দিছোঁ গেছতে এটা কেৰাহী পাতি দিছোঁ তাৰপিছত মই ইয়াত একাপ গাখীৰে কেৰাহীটোতে দি দিছোঁ চাহপাত কাপেৰে মই একাপ দিছোঁ এয়া কাটি লোৱা গাজৰখিনি মই এই গাখীৰখিনিতে দি দিছোঁ চামুচ এখনেৰে মই এনেকৈ চপাই দিছোঁ গোটেইখিনি ঢাকনখন মাৰি দিছোঁ আৰু এইখিনি মই সিজিবলৈ দিম গাখীৰত মই গাজৰখিনি সিজাই ল'ম আপোনালোকে ইচ্ছা কৰিলে কুকাৰ ব্যৱহাৰ কৰিব পাৰে মই কেৰাহীতে সিজাই ল'ম এয়া মোৰ গাজৰখিনি সিজিছে আৰু এতিয়া মই গেছটো বন্ধ কৰি দিম আৰু ঠাণ্ডা হ'লে মই অপেক্ষা কৰিম এয়া মোৰ গাজৰ আৰু গাখীৰখিনি ঠাণ্ডা হ'ল এতিয়া মই এইখিনি এনেকৈ মিক্সাৰ বাতিল লৈ ল'ম আৰু এইখিনি গুড়া কৰি ল'ম এতিয়া মই গাখীৰখিনিও দি দিম এই যিখিনি গাখীৰ আছে এইখিনি একেখিনি মই ইয়াতে দি দিম গোটেইখিনি মই গুড়ি কৰি ল'ম অলপমান মই পাতি এটাতে উলিয়াই ল'লোঁ আৰু অলপমান মই এইটোতে থৈ দিছোঁ মানে গোটেইখিনি এইটো নহৰে মিক্সাৰ বাতিটো গতিকে আধা উলিয়াই অকণমান লৈ লৈছোঁ ইয়াতে তাৰপিছত লৈছোঁ এই বাতিটোৰে লৈছোঁ এবাতি পিঠাগুড়ি পিঠাগুড়িখিনি মই ইয়াতে দি দিছোঁ যিহেতু মিশ্ৰণটো ডাঠ হৈছে মই পুনৰ এই চাহ খোৱা কাপটোৰে আধা কাপ গাখীৰ ব্যৱহাৰ কৰিম এয়া মই গাখীৰখিনি ইয়াতে দি দিছোঁ ইয়াতে দিম মই অকণমান ভেনিলা এচেঞ্চ আপোনালোকৰ ঘৰত যদি ভেনিলা এচেঞ্চ নাথাকে তেতিয়াহ'লে ইলাচি কেইটামান গুড়ি কৰিও দিব পাৰে মই ইয়াত অকণমান দিছোঁ এয়া ভেনিলা এচেঞ্চ ডাঙৰ হয় তেতিয়াহ'লে একেবাৰতে ইয়াতে দিয়ে কৰিব পাৰে কিন্তু মোৰটো সৰু গতিকে ইয়াত গোটেইখিনি
জোরে গতিকে মই আৰু ভাল ভাল কৰি লৈ কৰিব লগা হৈছে এয়া মই এইখিনিও গুড়া কৰি লোৱা হৈ গৈছে দেখিছেনে এতিয়া মই এই দুই ভাগ মই মিহলাই ল'ম দেখিছেনে চাইডবোৰ কেনেকৈ এয়াই আহিছে মানে আজি মই বনোৱা গাজৰ আৰু পিঠাগুড়িৰ পিঠা ৰেডি হৈ গ'ল মই আপোনালোকক ঠাণ্ডা হ'লে বাৰু দেখাই দিম এতিয়া মই গেছটো বন্ধ কৰি দিম এয়া আজি মই বনোৱা গাজৰ আৰু পিঠাগুড়ি